আমি সকলোৱে এই মহান কাৰ্যটোৰ সাক্ষী হৈ ৰলো। মই এই সুন্দৰ প্ৰতিমূৰ্তিটো নিৰ্মাণৰ ব্যৱস্থা লোৱাৰ বাবে সৰুপথাৰ সমষ্টিৰ সন্মানীয় বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়াক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। পুনৰ এবাৰ আজিৰ এই পবিত্ৰ দিনটোত আপোনালোক সকলোকে নমস্কাৰ আৰু শ্ৰদ্ধা জনাইছোঁ। অলপ পিছতে আমাৰ মুখ্য সভাখন অনুষ্ঠিত হ'ব, তাতে আটাই সকলোকে লগ পোৱাৰ আশাৰে মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ। I don't